কাইলৈ 23 নৱেম্বৰ 2022 লাচিত বৰফুকনৰ জন্মজয়ন্তীৰ লগত সংগতি ৰাখি যি ছয়দিনীয়াকৈ এইবাৰ কাৰ্যসূচী উদযাপন কৰিবৰ কাৰণে দিয়া হৈছে সেই উদ্দেশ্যে কালি 23 নৱেম্বৰ 2022 তাৰিখে কুইজ প্ৰতিযোগিতা অনুষ্ঠিত কৰিব লাগিব। তাৰ লগত সংগতি ৰাখি কেইটিমান কুইজ মই আজি আপোনালোকলৈ আগবঢ়াবৰ কাৰণে চেষ্টা কৰিছোঁ। ইয়াতে প্ৰায় 30টাতকৈ বেছি কুইজৰ প্ৰশ্ন দিবৰ কাৰণে চেষ্টা কৰিছোঁ, এইকেইটাই আপোনালোকক যথেষ্ট সহায় কৰিব। প্ৰথমটো হৈছে লাচিত বৰফুকনৰ জন্ম কেতিয়া আৰু ক'ত হৈছিল? উত্তৰ 1622 খ্ৰীষ্টাব্দৰ 24 নৱেম্বৰত গড়গাঁৱত হৈছিল। লাচিত বৰফুকনৰ দেউতাকৰ নাম কি আছিল? লাচিত বৰফুকনৰ দেউতাকৰ নাম আছিল মোমাই তামুলী বৰবৰুৱা আৰু তেখেতক শুকতি বুলিও জনা গৈছিল। লাচিত বৰফুকনৰ মাকৰ নাম কি আছিল? লাচিত বৰফুকনৰ মাকৰ নাম আছিল নাগেশ্বৰী আইদেউ। মোমাই তামুলী বৰবৰুৱাৰ কিমানজন সন্তান আছিল? মোমাই তামুলী বৰবৰুৱাৰ 7জন সন্তান আছিল, অৰ্থাৎ লাচিত বৰফুকনৰ 7জন ভাই ককাই আছিল। লাচিত বৰফুকনৰ ভনীয়েকৰ নাম কি আছিল? লাচিত বৰফুকনৰ ভনীয়েকৰ নাম আছিল লাইছেং। লাচিত বৰফুকনে কোনজন আহোম ৰজাৰ সেনাপতি আছিল? লাচিত বৰফুকন চক্ৰধ্বজ সিংহৰ সেনাপতি আছিল। মিৰ্জুমলাৰ অসম আক্ৰমণৰ সময়ত আহোম স্বৰ্গদেউ কোন আছিল? মিৰ্জুমলাৰ অসম আক্ৰমণৰ সময়ত আহোমৰ স্বৰ্গদেউ আছিল জয়ধ্বজ সিংহ। শৰাইঘাটৰ যুদ্ধ কেতিয়া আৰু কাৰ মাজত সংঘটিত হৈছিল? শৰাইঘাটৰ যুদ্ধ 1671 চনত আহোম আৰু মোগলৰ মাজত সংঘটিত হৈছিল। শৰাইঘাট যুদ্ধ কাৰ জয় হৈছিল? শৰাইঘাট যুদ্ধত আহোমৰ জয় হৈছিল। লাচিত বৰফুকনে প্ৰথমে কি পদবী পাইছিল? লাচিত বৰফুকনে পোনে পোনে সেনাপতি হোৱা নাছিল, তাৰ আগতে তেওঁ ভালে কেতিয়াও এই পদত কৰ্মৰত হৈছিল, তাৰপিছতে তেখেতে এই সেনাপতিৰ পদ পাবৰ কাৰণে সক্ষম হৈছিল। প্ৰথমতে তেখেতে হাঁচতি ধৰা তামুলী পদ পাইছিল। লাচিত বৰফুকনে কি কি পদবী লাভ কৰিছিল? তেখেতে হাঁচতি ধৰা তামুলী পদবী পোৱাৰ উপৰিও পৰৱৰ্তী পৰ্যায়ত আৰু ভালেকেইটা পদবী পাবৰ কাৰণে সক্ষম হৈছিল। সেইবিলাক হৈছে ঘোঁৰা বৰুৱা, দুলীয়া বৰুৱা, শিমলু গুৰিয়া ফুকন আৰু দোলা কাষৰীয়া বৰুৱা। লাচিতে প্ৰথমতে সেনাপতি পদ লাভ কৰি কি কি দুৰ্গ প্ৰথম হাতলৈকে আনিছিল? লাচিতে প্ৰধান সেনাপতি পদ লাভ কৰি দক্ষিণ পাৰৰ কাজলি আৰু উত্তৰ পাৰৰ বাঁহবাৰী দুৰ্গ নিজৰ অধীনলৈকে আনিছিল। শৰাইঘাট যুদ্ধত মোগলৰ সেনাপতি কোন আছিল? শৰাইঘাট যুদ্ধত মোগলৰ সেনাপতি আছিল ৰামসিংহ। মোগলৰ সেনাপতি ৰামসিংহৰ লগত অহা গুৱাহাটীৰ আগৰ খানাদাৰজন কোন আছিল? তেওঁ মোগলৰ সেনাপতি ৰামসিংহৰ লগত অহা গুৱাহাটীৰ আগৰ খানাদাৰজন আছিল ৰচিদ খাঁ। ৰামসিংহৰ লগত কিমান সৈন্য আহিছিল? ৰামসিংহৰ যি মোগলৰ লগত যথেষ্ট সৈন্য আহিছিল। তেওঁলোকৰ 18,000 অশ্বৰোহী, 30,000 পদাতিক, 15,000 ধনুধাৰী সৈন্য আহিছিল। আহোমৰ নৌ বিভাগৰ ভাৰ কাক দিয়া হৈছিল? আহোমৰ নৌ বিভাগৰ ভাগ নাওবৈচা ফুকনৰ ওপৰত দিয়া হৈছিল। লাচিত বৰফুকনৰ মৃত্যু কেতিয়া আৰু ক'ত হৈছিল? লাচিত বৰফুকনৰ মৃত্যু 1672 খ্ৰীষ্টাব্দৰ 25 এপ্ৰিল তাৰিখে অনুষ্ঠিত হৈছিল। লাচিত বৰফুকনৰ সমাধি ক্ষেত্ৰ ক'ত আছে? যোৰহাটৰ হোলোঙা পাৰত। এইবিলাকক মৈদাম বুলি কোৱা হয়। শৰাইঘাটৰ যুদ্ধৰ সময়ছোৱাত ৰামসিংহ যেতিয়া হাজোলৈ হুহকি গৈছিল তেতিয়া তেওঁ লাচিতলৈ এজন কটকী যোগে এটি বিশেষ বস্তু পঠাইছিল। কটকীজন আৰু বস্তুটো কি? কটকীজনৰ নাম আছিল দৈৱকী নন্দন আৰু বস্তুবিধ আছিল আফুগুটিৰ এটি টোপোলা। ইয়াৰ প্ৰত্যুত্তৰত লাচিত বৰফুকনে তেখেতলৈকে উত্তৰ হিচাপে বালিৰ এটি টোপোলা পঠাই দিছিল। আফুগুটিৰ টোপোলাটোৰ জৰিয়তে ৰামসিংহই ক'ব বিচাৰিছিল যে এই মোগলৰ সৈন্য হিচাপ কৰি শেষ কৰিব নোৱাৰি আফুগুটিৰ সমান। তাৰ প্ৰত্যুত্তৰত লাচিত বৰফুকনে আকৌ বালিৰ টোপোলাটো পঠাই তেওঁ ক'ব বিচাৰিছিল যে কি আহোমৰ সৈন্য বালিৰ দৰে আৰু হিচাপ কৰি শেষ কৰিব নোৱাৰি। 20 নম্বৰ প্ৰশ্ন, আলাবৈৰ যুদ্ধ কেতিয়া হৈছিল? আলাবৈ যুদ্ধ 1669 খ্ৰীষ্টাব্দত হৈছিল। আলাবৈ যুদ্ধ কোন ঠাইত হৈছিল? আলাবৈ যুদ্ধ আমিনগাঁও আৰু হাজোৰ মাজৰ দলিবাৰী নামৰ ঠাইৰ আলাবৈৰ পাহাৰৰ ওচৰত সংঘটিত হৈছিল। আলাবৈ যুদ্ধত কিমান আহোম সৈন্য মৃত্যু হৈছিল? আলাবৈ যুদ্ধত প্ৰায় 10,000 আহোম সৈন্য মৃত্যু হৈছিল আৰু এই আলাবৈ যুদ্ধত আহোমসকল পৰাজিত হৈছিল আৰু মোগলসকল জয়ী হৈছিল। যদিও মোগলসকল জয়ী হৈছিল, আহোমসকল পৰাজিত হৈছিল, কিন্তু আহোমসকলে তেওঁলোকৰ মানসিকভাৱে ভাগি পৰা নাছিল, পুনৰ
নতুন উদ্যমেৰে তেওঁলোকে শৰাইঘাটৰ যুদ্ধত আহোমক পৰাজিত কৰিবৰ কাৰণে সক্ষম হৈছিল। লাচিত দিৱস কোন তাৰিখে পালন কৰা হয়? লাচিত দিৱস 24 নৱেম্বৰ তাৰিখে পালন কৰা হয়। লাচিত বঁটা কি ক্ষেত্ৰত প্ৰদান কৰা হয়? ক্ৰীড়াৰ ক্ষেত্ৰত পাৰদৰ্শিতা দেখুওৱা ব্যক্তিক কি কৰা হয়? লাচিত বঁটা প্ৰদান কৰা হয়। লাচিত বঁটাৰ আৰম্ভণি কেতিয়া হৈছিল? লাচিত বঁটাৰ আৰম্ভণি 1987 চনৰ পৰা হৈছিল। লাচিত ফুকন কবিতাটো কোনে লিখিছিল? এটি কবিতা লিখা হৈছিল লাচিত ফুকন নামেৰে। এই কবিতাটো লিখিছিল দেৱকান্ত বৰুৱাদেৱে। লাচিত বৰফুকন কোন আছিল? তোমাৰ যদি এনেকুৱা ধৰণৰ প্ৰশ্ন আহে, লাচিত বৰফুকন কোন আছিল, আমি ক'ব পাৰিম এজন আহোম সেনাপতি, আহোম যোদ্ধা, বিভিন্ন ধৰণৰ উপাধিৰে আমি নামাকৰণ কৰিব পাৰিম। শৰাইঘাটৰ যুদ্ধ কাৰ কাৰ মাজত সংঘটিত হৈছিল? শৰাইঘাটৰ যুদ্ধ আহোম আৰু মোগলৰ মাজত সংঘটিত হৈছিল। শৰাইঘাটৰ যুদ্ধৰ সময়ত আহোম ৰজা কোন আছিল? চক্ৰধৰ সিংহ। অসমত গেৰিলা যুদ্ধৰ প্ৰৱৰ্তন কোনে কৰিছিল? অসমত গেৰিলা যুদ্ধৰ প্ৰৱৰ্তন কৰিছিল লাচিত বৰফুকনে। আৰু এই গেৰিলা যুদ্ধত এই মোগলসকল পাৰ্গত নাছিল, আৰু তাৰ ক্ষেত্ৰতো আহোমে এই মোগলৰ বিৰুদ্ধে যুদ্ধত জয় কৰাৰ আন এটা গুৰুত্বপূৰ্ণ দিশ হিচাপে উত্থাপন কৰা হয়। মোমাইকটা গড় ক'ত অৱস্থিত? মোমাইকটা গড় গুৱাহাটীৰ পশ্চিম প্ৰান্তত অৱস্থিত। লাচিত বৰফুকনে ফুকন সোণৰ পদক কোন চনৰ পৰা প্ৰদান কৰা হৈছিল? লাচিত বৰফুকন সোণৰ পদক প্ৰদান কৰা হয় 1999 চনৰ পৰা। লাচিত বৰফুকন সোণৰ পদক কাক প্ৰদান কৰা হয়? লাচিত বৰফুকন সোণৰ পদক ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰতিৰক্ষা একাডেমীৰ শ্ৰেষ্ঠ কেডাৰজনক প্ৰদান কৰা হয়। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, 23 নৱেম্বৰ 2022 তাৰিখে যি কুইজ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব, ইয়াত এইকেইটি কুইজে নহয়, এনেকুৱা বিভিন্ন ধৰণৰ প্ৰতিযোগিতা আহিব, এই মানে প্ৰশ্ন আহিব পাৰে, কিন্তু আমি তাৰে কিছু প্ৰশ্ন আপোনালোকৰ মাজলৈকে আগবঢ়াইছোঁ। লগতে আপোনালোকে এটি বিশেষ কথা কওঁ, বিভিন্ন সময়ত এটি বিভ্ৰান্ত বা এনেকুৱা ধৰণৰ কথা চলি আছে যে কি লাচিতে দেশতকৈ মোমাই ডাঙৰ নহয়, এই কথাষাৰি কৈ কি কৰিছিল, নিজৰ মোমায়েকক শিৰচ্ছেদ কৰিছিল, এই কথাটো আমি পাই আহিছোঁ। কিন্তু কিছুদিনৰ পৰা হোৱাটছআপে হওক বা আন আন কিছু ভিডিঅ'ত পাই আহিছোঁ যে কি লাচিত বৰফুকনৰ আচলতে সেইজন প্ৰকৃত মোমায়েক নাছিল। গতিকে আপোনালোকে এই কথাটো ভালদৰে জানে নেকি যে তেওঁ লাচিত বৰফুকনৰ প্ৰকৃত মোমায়েক হয়নে নহয়, বা লাচিত বৰফুকনৰ মোমায়েকৰ নামটো কি? এতিয়ালৈকে লাচিত বৰফুকনৰ মোমায়েকৰ নামটো আমি পোৱা নাই, নিশ্চয় আপোনালোকে ক'ৰবাত হয়তো পাব পাৰে। যদি আপোনালোকে পাইছে, অনুগ্ৰহ কৰি কমেণ্ট বক্সত সেই কমেণ্ট কৰি সেই কথাখিনি জনাব। লগতে শ্ৰদ্ধা ছাৰ বাইদেউসকল আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই তোমালোকৰ এই লাচিত বৰফুকনৰ কুইজ প্ৰতিযোগিতাৰ লগতে আকস্মিক বক্তৃতাও অনুষ্ঠিত হ'ব, গতিকে তাৰ কাৰণেও তোমালোকে নিজকে প্ৰস্তুত কৰি ল'বা। আৰু শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোকে আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে তেওঁলোকে ইয়াৰ পৰা কিছু হ'লেও নহ'লেও কিছু কথা আয়ত্ত কৰিবৰ কাৰণে সক্ষম হয়। ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক, ছাত্ৰ ছাত্ৰী, অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।